চাওক, মিহিৰক মই বৰ আশাৰে এইখন স্কুলত এডমিশ্যন দিছিলোঁ। কিন্তু মিহিৰক এবাৰ সুধিছেনে সি ছায়েন্স ষ্ট্ৰীম ভাল পায়নে? মই তাৰ লেটেষ্ট পাৰফৰ্মেঞ্চ চাই পেলাই কৈছোঁ, যদি ষ্ট্ৰীম চেঞ্জ কৰে লাভ আপোনাৰ হ'ব। ইমান ডাঙৰ ঘৰ এটা থাকোঁতে সি ভাড়া ঘৰলৈ গুচি যাব? অঁ, ল'ৰাৰ ক্ষেত্ৰত সি কোনো কম্প্ৰমাইজ নকৰে বোলে। সি বলিয়া হৈছে, তাৰ মূৰত পোক সোমাইছে। লোৱা, এয়া কি চৰবত? মই চাহ খাম বুলিহে কৈছিলোঁ। মোৰ গাটো বৰ বেয়া লাগিছে মা, মূৰটো বৰ বিষাই আছে। নাই নাই, দেউতাই তোমাক চাহ খাব মানা কৰিছে, এই বয়সত চাহ খালে বোলে বেয়া। তোমালোকে দেখিছোঁ মই বিচৰা মতে একোৱে কৰিব নিদিয়া হ'লা। এতিয়া কি দেউতাই ডিচিশ্যন ল'ব যে মই চাহ খাম নে চৰবত খাম? মা, হা, এতিয়ালৈকে যে আহি নাপালে, ভাত বনাব হোৱা নাই জানো? অঁ মা, 8 বাজিল দেখোন। ইমান সময় মানুহজন বাহিৰত থকাটো বৰ চিন্তা কৰিবলগীয়া কথা হৈছে। এইখন মহানগৰত তেওঁ যাবলগীয়া তেনে কোনো ঠাইও নাই। মই অলপ আগবাঢ়ি যাওঁ নেকি? আপুনি ক'ত বিচাৰি যাব? নহয় মানে ওচৰৰ কাৰোবাৰ ঘৰত থাকিবও পাৰে, নহ'লে তুমিয়ে প্ৰশান্তক কোৱাচোন। মইনো কি ক'ম মা, মোক ফেকাহিহে মাৰি উঠিব। এৰা, সেইটোও হয়, নহ'লে ময়ে অলপ ওলাই যাওঁ বুইছা। আপুনি যাব নালাগে, ৰ'ব, মই এওঁকে এবাৰ কওঁ। আপুনি আপুনি ইমান সময় ক'লৈ গৈছিল? মিৰে পঢ়ি থকা নাই জানো? ৰাতিপুৱাই ওলাই গৈ ক'ত ঘূৰি ফুৰিছিলে? দিনটো কি খালে? বৰ ভালকৈয়ে খালোঁ, খালোঁ মানে বহুত কিবা কিবি খালোঁ। ব'লা ৰুমলৈ যাওঁ, ইয়াত হুলস্থুল কৰি থাকিলে ল'ৰাৰ পৰা গালি খাব লাগিব। ব'লা। দেউতা, চাহ একাপ? চাহ নাখাওঁ, বহুত চাহ খালোঁ দিনটোত, ভাতকে খাম। আহা ব'লা। মই যে কালি আনি দিছিলোঁ পেপাৰ্ছখিনি ক্লিয়াৰ কৰিলা? কৰিলোঁ। মেথছৰ সকলোখিনি ক্লিয়াৰ হ'ল, কিবা বাকী আছে নেকি? হ'ল হ'ল। মই সুধিছোঁ তোমাক কিবা ডাউট আছে নেকি, কি চিন্তা কৰি আছা? দেউতা, ককা আহিলে নে নাই? অ', তাৰমানে তুমি পঢ়া টেবুলত বহি সেইবিলাক কথা চিন্তা কৰি আছা? নহয় মানে দেউতা, ককাৰ বয়স হৈছে, ইফালে ইমান পৰ বাহিৰত থকাৰ বাবে আইতাৰো চিন্তা হৈছে। শুনা, তোমাক পঢ়িবলৈ কৈছোঁ, তোমাৰ পঢ়া কাম, কোন মৰিলে কোন জীয়াই আছে এইবিলাক তুমি চিন্তা কৰিব নালাগে। পৰীক্ষাত যদি ভাল ৰিজাল্ট কৰিব নোৱাৰা তেনেহ'লে ঘৰলৈ ঘূৰি নাহিবা। মোৰ ড্ৰিম যদি ফুলফিল নহয় মই কাকোচ পেয়াৰ নকৰোঁ। হেৰা, দেউতা আহিল। কি? ককা আহিলে? ককা, পঢ়িবলৈ কৈছোঁ, পঢ়াত মন নাই? নন্সেন্স। Oh.
দেই কোৱাচোন দিনটো মানুহটো নাই আমি এইফালে চিন্তাত মৰি আছো ক'ত ঘূৰি ফুৰিছিলে বুইছা প্ৰথমতে অলপ ঘূৰিলোঁ মাজতে ইয়াৰ লগৰ অভিযোগ পালোঁ চাহ একাপ খুৱাম বুলি ঘৰলৈ লৈ গ'লোঁ তাৰপিছত চাহ চাহৰ পিছত আকৌ ভাত নেহিলে বুইছা সময়বোৰ কেতিয়া কেনেকৈ গ'ল গমেই নাপালোঁ অৱশ্যে সেই জঞ্জাল নাইকিয়া ঘৰ মানুহজনীৰ কিন্তু মনটোত অলপ দুখ আৰু অভিমান থকা যেন লাগে অৱশ্যে ল'ৰা এটা হোৱালে ভাল আছিল এই অভিয়ে মাজতে ল'ৰা এটা তুলি লোৱা কথা আছিল নহয় এৰা কথাষাৰ ময়ো শুনিছিলোঁ হেৰি কালিলৈ আপুনি ওলাই গ'লে মোকো লৈ যাবচোন অনবৰতে পঢ়াৰ লগতে প্ৰশান্তৰ চিঞৰ বাখৰবোৰ মোৰ ভাল নলগা হৈ আহিছে সদায় সেই একেই পৰিৱেশ আমি প্ৰশান্তক এনেকৈ তোলা নাছিলোঁ নেকি তাৰ উৎপাতত দোকান এখনৰ আগেদি পাৰ হৈ যাব নোৱাৰি গাড়ী বল পুতলা এইবোৰ লাগিবই আৰু পঢ় বুলিতো ক'বই নোৱাৰি কিতাপ গৈ ক'ৰবাত পৰিব এবাৰ পৰীক্ষাত নম্বৰ কম পাওঁতে আপুনি গালি পৰাত সি যে জেঠায়েকৰ ঘৰলৈ বাছত উঠি গুচি গৈছিল মনত নাইনে এতিয়া পুতেকক পঢ়াৰ কাৰণে জোৰ কৰিলে কি হ'ব এৰা কি কৰিবা হ'ব দিয়া এই পৰীক্ষা শেষ হ'বলৈ আৰু কিমান দিনো আছে চাৰি মাহে এৰা আজি ভাত হ'বনে মোৰ অৱশ্যে নাখালেও চলি যাব যিমানবোৰহে খালো অ' এই অভিজিতৰ বাপেক যে সৰুতে ঢুকাল মই আজিহে গম পালোঁ মোক পাই হেনো একেবাৰে বাপেকক পোৱা যেন লাগিল বোৱাৰী জানটোৱে এতিয়া কি কৰিছে অলপ শুইছেনে শুবলৈনো ক'ত সময় পঢ়িছে এৰা কি যে দিনকাল হ'ল এতিয়া দেহাটোতকৈ পঢ়াটোহে ডাঙৰ হ'ল আপোনাৰ ল'ৰাটো খুব মেধা সম্পন্ন ল'ৰা কিন্তু সকলো বিষয়ে তাৰ বাবে নহয় আপুনি চইচটো অলপ ভুল কৰিলে নেকি কি ক'লে একো নাই পৰীক্ষাৰ আগতে ল'ৰা ছোৱালীবোৰ এনেকুৱা হয় চিন্তা কৰিবলৈ হাক দিছে বিশেষ একো নাই কি একো চিন্তা কৰিবলগীয়া নাইহে এশ দুই জ্বৰ উঠিছে আৰু মিহিৰে নিজে জুখিছে কালিহে উঠিছিলে আজি উঠা নাই নহয় দৰৱ খোৱাৰ কাৰণে কমিছে জ্বৰটো নিশ্চয় এটা কাৰণ থাকিব পাৰে এইটো উপসৰ্গহে কিমানবাৰ কম টেনশ্যন এংজাইটিৰ কাৰণে হৈছে আৰু তুমি তাৰ ওচৰলৈ গৈ তাক দুৰ্বল কৰিব নালাগে মই মাকো কৈ দিছোঁ জানটো সোণটো মনটো কৰি থাকিলে বেমাৰ ভাল নহয় হ'ব দে নাযাওঁ বাৰু তাক অলপ ৰেষ্ট ল'বলৈ দে কি ৰেষ্ট ল'বলৈ দিম পৰীক্ষালৈ মাত্ৰ চাৰি মাহ আছে এতিয়া বেমাৰ হৈ পৰি থাকিলে হ'ব নেকি নাই নাই ই বলিয়া হ'ল খাটাং গ'ল তাৰ মূৰটো গ'ল তাৰটো গ'লেই এতিয়া ল'ৰাটোৰ মূৰটো খাব বাপেক ওলাইছে সৰুতে তোৰ গাত মই হাত নুতুলিলো বুলি হে এতিয়া ভাবিছোঁ মই ভুল কৰিলোঁ তোকো মই এনেকুৱা ব্যৱহাৰ কৰিব লাগিছিল অপদাৰ্থ কৰবাৰ
বোৱাৰী, জানটোৱে এতিয়া কি কৰিছে? অলপ শুইছেনে? শুবলৈনো ক'ত সময়, পঢ়িছে। এৰা, কি যে দিনকাল হ'ল, এতিয়া দেহাটোতকৈ পঢ়াটোহে ডাঙৰ হ'ল। নহ'লেনো কি কৰিব মা? যেতিয়া সাধাৰণ চাকৰি এটাৰ কাৰণে ঘূৰি ফুৰিব লাগিব, তেতিয়াহে গম পাব পঢ়াৰ কিমান গুৰুত্ব। সেইটো হয়, তথাপি তাক অলপ আৰাম কৰিবলৈ দিয়া আৰু মাজে মাজে জ্বৰটো জুখি থাকিবা। এওঁ মানা কৰিছে, কৈছে জ্বৰটো জুখি থাকিলে মিহিৰ বোলে মানসিকভাৱে দুৰ্বল হৈ পৰিব, সেইবাবে জুখিবলৈ দিয়া নাই। তাতে আকৌ তিনিদিনৰ পিছত তাৰ পৰীক্ষা নহয়? এৰা, এই ল'ৰা ছোৱালীবোৰক পৰীক্ষাবোৰে টেটু চেপি মাৰিব দেই। ইটো সুধিবা পৰীক্ষা, সিটো সুধিবা পৰীক্ষা, কেৱল পৰীক্ষা আৰু পৰীক্ষা। জ্বৰটো একেবাৰে এৰা নাই। অমিৰ, তোক ঔষধবোৰ নিয়মমতে খুৱাই আছেনে? ভাল পাইছে অলপ? জ্বৰে তাক একেবাৰে দুৰ্বল কৰি পেলাইছে দেই। আপুনি? মই মিহিৰ বৰুৱাৰ দেউতাক। অ' ঠিকেই, পাহৰিছিলোঁ, বেয়া নাপাব। দিনটো বহুত মানুহ লগ কৰিবলগীয়া হয় নহয়, পিছে কওকচোন কিয় আহিলে? মিহিৰে টেষ্টত বৰ ভাল মাৰ্কছ পোৱা নাই, আৰু অলপ চিন্তা কৰিবচোন। চাওক, মই আপোনাক আগতেও কৈছোঁ, আপোনাৰ ল'ৰাটো খুব মেধাসম্পন্ন ল'ৰা, কিন্তু সকলো বিষয়ে তাৰ বাবে নহয়। আপুনি চইচটো অলপ ভুল কৰিলে নেকি? চাওক, চইচ ভুল হ'ল বুলি নক'ব, মই বৰ আশাৰে তাক ছায়েন্সত পঢ়ুৱাইছোঁ, ময়ো এজন শিক্ষক। মই ভাবোঁ আপোনালোকে আৰু অলপ চেষ্টা কৰিলে সি ভাল ৰিজাল্ট কৰিব পাৰিব। জোৰ কৰি কৰা কাম সদায় ৰিস্কি হয়, এতিয়াৰ পৰা আমি আকৌ চেষ্টা কৰিম, আমাৰ চেষ্টাত কেতিয়াও ত্ৰুটি নকৰোঁ। চেষ্টা নহয়, মই ৰিজাল্ট আশা কৰিছোঁ, প্লিজ অকণমান চাব। হ'ব, মই মিহিৰৰ লগত কথা পাতিম। থেংক ইউ ছ' মাছ, আহিছোঁ। ঠিক আছে। এই ল'ৰা এটা এডপ্ট কৰিম বুলি ভাবিছোঁ। এই তহঁতৰ ঘৰৰ ওচৰৰে সেই যে এক্সিডেণ্টত বাপেক ঢুকাইছিল, এই ল'ৰা তিনিটা, মাকে সৰু ল'ৰাটো মোক দিম বুলি কৈছে। অ', সেই ফেমিলিটো? অঁ। এই নল'বি নেকি? আহা, সোনকাল কৰা। তুমি একেবাৰে গাভৰুজনী হৈ ওলাইছা। মা, ক'ৰবাত যায় নেকি? অকণমান দেউতাৰ লগত ওলাই যাওঁ। কালি তেখেতে ওলাই গৈ বৰ ফূৰ্তি পালে, ময়ো ঘৰত এনেই বহি আছোঁ, সেইকাৰণে ওলাই যাওঁ। টিভিটো চাবলৈ আজি 4-5 মাহে বন্ধ হৈ আছে নহয়। মা, টিভিটো তাৰ পঢ়াৰ ডিষ্টাৰ্ব হ'ব বুলিহে বন্ধ কৰি থৈছে। নাই নাই, সেইকাৰণে বেয়া পোৱা নাই, তাৰ ভাল হ'লে আমাৰো ভাল। তেতিয়াহ'লে ওলাই যাবলৈ লৈছে যে, মইনো অকলে অকলে কি কৰি থাকিম? ল'ৰাৰ পঢ়াৰ বাবে কিমান দিন হ'ল মাৰ ঘৰলৈকে যাবলৈ পোৱা নাই। যোৱা মাহত দেউতাৰ গা বেয়া হৈছিল, তেতিয়াও যাব নোৱাৰিলোঁ। বিয়া সকাম এইবিলাকতো চব বাদেই দিছোঁ। ইমান চিন্তা কিয় কৰিছা? মই অকণমানহে ওলাই যাওঁ, তাকো আজিৰ বাবে। মই যাম বুলি কোৱাত দেউতাৰ যে কি ফূৰ্তি, একেবাৰে ভালৰো ভাল কাপোৰযোৰ পিন্ধি ওলাইছে। মইহে জানো কেতিয়া ওলাই যাবলৈ পাম। ল'ৰাই পৰীক্ষাত যদি দেউতাকে ভবাৰ মতে ৰিজাল্ট কৰিব নোৱাৰে, দুখটো আকৌ মোৰ গাতহে পৰিব। মাক হ'লে এইকণ দুখ গাত পাতি ল'বই লাগিব,
হ'ব দিয়া, যি হয় ভালেই হ'ব, চিন্তা নকৰিবা। মা ভাত, ভাতৰ কি হ'ব? আজি আমি বাহিৰতে খাম, মানে হোটেলত। প্ৰস্তাৱটো দেউতাৰে দিছে, বহুদিন বাহিৰত খোৱাই নাই নহয়। অ, মিহিৰক আমি ওলাই যোৱা বুলি নক'বা, নহ'লে তাৰ মনটো খেলি মেলি হ'ব। হ'ব মা। আৰে তই হ'বলৈ ইয়াতে ৰৈ আছ, ফোন কৰি আহি আছো বুলি কৈ তই ইমান দেৰি কৰিলি যে? মই আকৌ তোৰ স্কুল দেৰিকৈ ছুটি হ'ব বুলিয়ে ভাবিছিলোঁ। ক্লাছ ভালকৈ হোৱাই নাই, কোনোবাই কোনোবাই বেলেগ ক্লাছ কৰি আছে, মোৰ ইমান সময় নাই। চাবি কিন্তু দেই, তোৰ ছাবজেক্টত ফেইল কৰিলে বৰ ডাঙৰ কথা হ'ব। নপঢ়িলে মই কি কৰিম? মইতো মাথাত ভৰাই দিব নোৱাৰোঁ নহয়। এই বছৰ মই কোনো কাৰণতে কম্প্ৰমাইজ কৰিব নোৱাৰোঁ, নিজৰ ল'ৰাৰ কথা আছে, ওচৰত নাথাকিলেই পুলুঙা পুলুং কৰে, তাতে মা দেউতাৰ কথাটো জানো। অঁ অঁ, তোক কথা এটা ক'বলৈ পাহৰিছিলোঁ, কালি খুৰাক দিনটো আমাৰ ঘৰতে ৰাখিল, যেনেকৈহে ঘূৰা ফুৰা কৰিছে আৰু আজিকালি ল'ৰা ছোৱালীবোৰে যেনেকৈহে বাইক চলায়, কিবা এটা হ'ব লাগিলে তোৰহে বাৰ বাজে। কালি দিনটো ঘৰতেই নাছিল, সেইটো কথাকে লৈ ঘৰখনত হুলস্থুল, ইমান চেষ্টা কৰি তাক ভালকৈ পঢ়াব পৰা নাই, দিছোঁ ভালকৈ একচৰ। সেইবোৰ নকৰিবি, ভালটোলে চালে বেয়াহে হ'ব। বাৰু সেইবোৰ এতিয়া কওঁ কিয় মাতিছিল, একদম সময় নাই। নহয় অ, এই ল'ৰা এটা এডপ্ট কৰিম বুলি ভাবিছোঁ, এই তহঁতৰ ঘৰৰ ওচৰৰে, সেই যে এক্সিডেণ্টত বাপেক ঢুকাইছিল, এই ল'ৰা তিনিটা, মাকে সৰু ল'ৰাটো মোক দিম বুলি কৈছে। অ, সেই ফেমিলিটো? অঁ, এই নল'বি নেকি? হে, বাপেকটো বৰ ভাল নাছিল বুজিছ, অলপৰ এটা মদ খাই ফুৰিছিল, হুলস্থুল কৰি ফুৰিছিল, মই নিজ চকুৰে দেখিছোঁ। এ, বাপেকে মদ খাইছিল? মদাহী বাপেকৰ পুতেক, বাপেকৰ চৰিত্ৰৰ প্ৰভাৱ তাৰ গাতো পৰিব। ঐ, দেৰি হৈছে, ল'ৰাৰ কথা আছে, কি বা কৰি আছে ঠিক নাই, মই আহিছোঁ দে। হা, যা। এৰা শুলনে, আহা আহা আহা, সোনকাল কৰা। বল, তুমি একেবাৰে কাহুৰজনী হৈ ওলাইছা, নিজেও কম ডেকা ল'ৰা হৈ ওলোৱা নাই। এৰা, তোমাৰ লগত যোৱাটো নহ'লে মুস্কিল হ'ব নহয়, তোমাৰ মনত নাই তুই যে গৈ আছিলো, মোক যে সুধিছিল, এইজনী তোৰ ভণ্টি নেকি? হা, সেইটো সেইটো সঁচাকৈয়ে কণা আছিলে, পাছত মই গম পালো নহয়। বোলা পিছে হেৰি নহয়, যাব কলৈ? তাকেই ভাবিছো ৰবা, কলাক্ষেত্ৰৰ চিৰিয়াখানালৈতো যাবই নোৱাৰি, ডেকা গাভৰুবিলাকে আমি গ'লে বেয়া পাব নহয়। এটা কাম কৰো বোলা, চিনেমা এখনে চাই আহো। এই এখন বোলে অসমীয়া চিনেমা দিছে। অসমীয়া চিনেমা যদি চাবলৈ যাব পাৰি, হেৰি মিহিৰকো যদি লৈ যাব পাৰিলোহেঁতেন। এৰা, তাৰ ভাল হওক বুলিহে আমি ওলাই আহিছোঁ, এতিয়া তাক লৈ চিনেমা চোৱা কথা কৈছা? বোলা বোলা। অ ককাইদেউ, কৰিবলৈ যাওঁ নেকি? তই কেতিয়া আহিলি? এই চাৰিদিনমান হ'ল, বেমাৰ দেখুৱাবলৈ আহিছিলোঁ, কালিলৈ যামগৈ। এইকেইদিন ডাক্তৰক দেহাটো লুটিয়াই বগৰাই দেখুৱাই আজি একেবাৰে আজৰি বোলো যাওঁ, সেইকাৰণে ককাইদেউ তাৰ পৰা পাক এটা মাৰি আহোঁ। পিছে তহঁতি ক'ৰবালৈ যাবলৈ ওলাইছ নেকি? নহয় মানে এনেহে। এনে মানে? এনেই যদি চিন্তা নাই, এই মই আকৌ যি যোৱাই কৈ থৈ আহিছোঁ বৌ, বোলো ককাইদেউ ঘৰতে ভাত খাম। হয় নেকি? আহা আহা তেন্তে, হেৰি আহক। হেৰি নহয় মানে, হ'ব হ'ব, মই বৰ বেছি ভাত নাখাওঁ দেচোন, আজিকালি তাতে বেছিকৈ খাবও নোৱাৰা হ'ল। হয় নেকি? আহা আহা, বল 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 বল।